Hey guys, namaskar and welcome back to Marjus Vlog. Aha kore apnalo bhale ase aru apnalokar khibetot ami bhale asu aru moi ghorot ahisu aji bahut bhal lagi ase montu aru amar baidou ahise baidoue muraturani hol loi ase mane last kori ase bhabisu apnalokar logot mur anandor muhurto to okoman share kor. আজি মনটো অকণমান ভাল লাগি আছে বহুত ভাল লাগি আছে অকণমান নহয় বাৰু আৰু ঘৰত আহিছো সেইকাৰণে বহুত ভাল লাগি আছে আপোনালোকক এটা বস্তু দেখুৱাম বুলি ভাবিছো এটা বস্তু মানে আৰ্ট কৰিছিলোঁ এখন মানে বয়ে এফালে আমাৰ টি টেবুলখনৰ গ্লাছৰ তলত সজাই থৈছে আৰু সেইখনে আপোনালোকক দেখুৱাম বুলি ভাবিছিলোঁ নতুন বছৰত আমাৰ বন্ধু বান্ধৱীবিলাকক আমি এনেকৈ খাই বনাই দিছিলোঁ সৰুকৈ দিছিলোঁ বাৰু আৰু ৰৈ যোৱা বস্তুখিনিৰে মই কেইখনমান এনেকৈ ফুলৰ ছবি আঁকিছিলোঁ আৰু বহুত দিন দেখাই নাছিলোঁ বাৰু ক'ৰবাত আছিল কিজানি আৰু আমাৰ ঘৰ চৰ ভাঙি দিলে আৰু এতিয়া বয়ে কিজানি পাইছে পাই এনেকৈ থৈ দিছে মোৰ ভাল লাগিছে মোৰ মানে মৰমৰ বস্তুবিলাক যে সজাই ৰাখিছে সেইকাৰণে বহুত ভাল লাগিছে দেখা পাই আজিবোৰ আৰু ক্লাছ টেনত পঢ়ি থাকোঁতে মই এখন ছবিখন আঁকিছিলোঁ আৰু বহুত দিনেই হ'ল আৰু মোৰ হাতৰ ওপৰত ঘৰ লৈ এটা ছবি বনাই আপোনালোকক দেখুৱাম বুলি ভাবিছিলোঁ আৰু সেইকাৰণে কৈছিলোঁ যে কিবা এটা বস্তু দেখুৱাম জনাবচোন কেনেকুৱা লাগিছে মোৰ কিন্তু বহুত ভাল লাগিছে আজি চাই এইফালে তাই পঢ়ি আছে আৰু আমাৰ ছোৱালীজনী মানে পঢ়ি আছে কাৰেণ্ট নাই আৰু আমাৰ ঘৰত পঢ়ি আছে তাই মানে এক্সাম আছে ফাইনেল দিব তাই মানে লাজতে আৰু মুখখন না কৰি লৈছে আৰু ক'ত আহিছা তুমি ক'ত আহিছা তুমি গাড়ীখন এক্সিডেণ্ট হ'ল নেকি ক'ত আহিছা তুমি কৈছা দাদা কৈছে দাদা দাদা ক'ত দাদা ক'ত দাদা ক'ত দাদা ক'ত আছে মামা ক'ত মামা মুন্না ক'ত মুন্না মুন্না ক'ত মুন্না ক'ত মুন্না মুন্না ক'তে সেইটো হয় নেকি মাহী ক'ত মাহী মাহী ক'ত ঐ দেখাই দিছে এইবাৰ মাহী ক'তে মাহী ক'ত মাহী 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 ক'ত বাবু আৰু মই হাঁহ বিচাৰি ওলালোঁ কাষৰে পেহী এজনীৰ ঘৰত গাইছ আমি ভাবিছোঁ আজি হাঁহেৰে এটা পাৰ্টি কৰোঁ তো বায়ে মানে ক'লে হাঁহ বিচাৰি যাওঁ বল তো হাঁহ বিচাৰি এনেকৈ আহি আছোঁ আমি হাঁহেৰে আজি মানে খানা খাম তো হাঁহ পাইছিলোঁহে কিন্তু মানে ওজনত অকণমান কম হৈ গ'ল মানুহ দহটা সেইকাৰণে নিমিলিল দহটা নহয় ন কিমান আঠটামান হ'ব ঘৰৰ মানুহ লৈ আমি আলহী আমি মানে আলহী আমি আহিছে কলেজৰ পৰা মই আহিছোঁ পানেৰীৰ পৰা আৰু খানাটো খাম বুলি ভাবিছোঁ নতুন এটা হাঁহ আকৌ চাবলৈ আহি গ'লোঁ আমাৰ ভিডিঅ'টো চাই থাকিব মানে হাঁহৰ পিছে পিছে আমি গতি কৰি আছোঁ হাঁহটো যাৰ ঘৰতে যাই সোমাই আমি সিহঁতৰ ঘৰতে যাই হাঁহটো কিনি আনিম হাঁহৰ পিছে পিছে গৈ হাঁহৰ মালিকৰ ঘৰত উপস্থিত হৈছোঁ আৰু তাত গৈ গম পালোঁ যে হাঁহ বৌ এজনীহে আছে আৰু মই বৌজনী ঘৰত সোমাই গৈছোঁ একেবাৰে ভিতৰত আহিলোঁ আমাৰ আজি বম খানা
Hey guys, finally আমি হা বিচাৰি গৈছিলোঁ আৰু হা পালো হা পালো লৈ আহিলোঁ 450 টকা আমাৰ গুছি গল এতিয়া বনাম আৰু নহয় নহয় 400 আমাৰ গুছি গল এতিয়া বনাম আৰু বিন্দাস খাম আপোনালোকে আমাৰ ব্লগটো চাই থাকিব আৰু ভাল লাগিলে লাইক কমেন্ট কৰিব শেয়ার কৰিব আৰু মোৰ চেনেলটো সাবস্ক্রাইব কৰিব হা হোৱা নহল সকলোৰে মানে কিবা কিবা প্ৰবলেম আছে আৰু হা নাহাই মানে হে কাৰণে ভাবিলোঁ পনীৰকে বনাও হাঁহৰ ঠাইত মানে পনীৰেই বনালোঁ আৰু আৰু পনীৰ কেনেকৈ বনালোঁ আপোনালোকেও চাই থাকোঁ আৰু ময়ো বনাই থাকোঁ পনীৰৰ কাৰণে আলু মটৰ কাটি ল'লোঁ আৰু বিলাহী তিনিটামান অকণমান পুৰি লৈছিলোঁ আৰু সেইখিনিও মই সৰু সৰুকৈ কুটি ল'ম আলু আৰু মটৰ মই অকণমান আগতীয়াকৈ দি দিছোঁ আৰু বিলাহীখিনি যিহেতু পুৰি লৈছোঁ সেইকাৰণে অকণমান পিছত দি দিম বিলাহী সোনকালে সিজি যাব পৰিমাণ অনুসৰি হালধি দিছোঁ নিমখ মই আগতে পিঁয়াজত দি দিছোঁ সোনকালে সিজিবৰ কাৰণে আৰু বাকীখিনি পিছত দি দিম জিৰা গুড়ি আৰু এইফালে বৌৱে ৰহৰ ডাল বনাই থৈছোঁ আলু ভালকৈ সিজা নাই সেইকাৰণে ভাবিছোঁ আৰু অকণমান সময় ঢাকনিখন মাৰি থৈ দিওঁ 2-3 মিনিট সময় তাৰপিছত পনীৰখিনি দি দিম আৰু আৰু এইফালে হৈ গ'ল পনীৰ দি দিলোঁ আৰু এতিয়া নমাই থ'ম এইফালে আমাৰ ঘৰ ভাঙি অৱস্থা নাই নতুনকৈ বনাই আছে